এইটো কাটা বিস্কুট, আমাৰ মৰমৰ কাটা বিস্কুট, সৰুৰ পৰা আমি যিটো দেখা পাইছোঁ চিনি পাওঁ, সেইটো কাটা বিস্কুটটো এনেকৈ গুড়ি কৰি লৈছোঁ অৰ্ডাৰ গুড়ি কৰি লৈছোঁ। মোৰ অকণ গুড়িটো বেছি হৈ গ'ল, পৃথিবী সাক্ষী আবেগেনে জ্বলোৱা চাকি। নমস্কাৰ সকলোকে, স্বাগতম জনাইছোঁ। অহাকাইলৈ গুৱাহাটীলৈ যাম, সেইটো কাৰণে ভাবিলোঁ আজিৰ সময়খিনি অকণমান ঘৰৰ মানুহখিনিক দিওঁ। ঘৰৰ মানুহখিনি মানে পাকঘৰত সোমাই দিওঁ বুলি ভাবিছোঁ আৰু, এইকেইদিন অকণমান ব্যস্ত হৈ আছিলোঁ লিখা মেলাত, গতিকে আজি ভাবিলোঁ মাহঁতে পোলাও খাই ভাল পায়, শ্ৰীমতীও পোলাও খাই ভাল পায়, পোলাও অকণমান বনাওঁ আৰু চিকেনৰ সৰুকৈ আইটেম এটা, মাহঁতৰ কাৰণে আলু দম। এয়া বাইদেউৱে মচলা পাতি যোগাৰ কৰি আছে। এতিয়া কাইলৈ গুৱাহাটীলৈ যাম, দুদিনমান থকাকৈ বেয়াও লাগিছে, এতিয়া আৰু এৰি থৈ যাব লাগিব। অ' কেনেকুৱা লাগিছে বাৰু এনেই মনটো? হেয়া মুখৰ মাত হেৰাই গ'লগৈ বাইদেউ, উপায় নাই, অফিচৰ কাম যাবই লাগিব ন, কৰ্ম কৰিবই লাগিব, কৰ্মই ধৰ্ম নে কি? গতিকে এতিয়া হেতা পতককৈ ধৰোঁ আৰু ব'লক পাকঘৰলৈ যাওঁ আমাৰ ন। আলু দম হৈ গ'ল, এতিয়া চিকেনটো আছে আৰু পোলাও। এতিয়া আলু দমৰ এটা চিক্ৰেট ৰেচিপি কওঁ। আলু দমটো থিকনেছ মানে অলপ গ্ৰেভি হ'বলৈ কৰ্ণফ্ল'ৰ পাউডাৰ দুচামুচ দি দিব আৰু শেষত নমোৱাৰ পাছত এচামুচ গাই ঘিউ দি দিব। আলু দমটো হৈ গ'ল দেখিছে, থিকনেছটো ৰাখিব লাগিব, ডাঠ অকণ হ'ব লাগিব। এতিয়া আমাৰ আহক পোলাও ৰেডি। পোলাও কাৰণে গাজৰ, পিঁয়াজ আৰু আদাৰ ৰস লাগিব। এইকেইটা হ'লে পোলাওটো ধুনীয়া লাগিব খাই, লগতে থাকিব দেই কলমি।
পোলাওত সদায় আমি বহুত এক্সপাৰ্ট নহয় বাৰু, তথাপিও পোলাওত সদায় পানীটো মানে চাউলৰ ওপৰ লেভেল, চাউলত অকণমানকৈ লাগি থাকিলেই পোলাওটো বেষ্ট হয়। তাতকৈ বেছি হৈ গ'লে পোলাওটো ঢিলা হয়, তাতকৈ কম হৈ গ'লে পোলাওটো তলত জুই লাগি ধৰে মানে জ্বলি যায়। গতিকে সদায় পানীটো আৰু চাউলটো একদম ছেম লেভেলত মানে অকণমান ওপৰত ৰখাকৈ দি দিব। তাৰপিছত হেলমেট বুলি কয়, এইটো হেলমেট, হেলমেটটো পেলাই আনিব। গাড়ী চলাওঁতে আৰু ভাত বনাওঁতে হেলমেট লাগিব। জুইটো বহাই দিব, তাৰপিছত হম একবাৰ জিতে হে একবাৰ মাতে হে আৰু প্যাৰ দি একবাৰ বটা হে। গতিকে চিটিও এটাই দিব, দুটা নিদিব। দুটা চিটি হ'লে এখন আৰু এটা চিটি হৈ গ'ল চিটি চিটি। পৰিৱেশন কৰা হ'ব, গতিকে খোৱাৰ টেবুলত লগ পাম, খোৱাৰ টেবুলত লগ পাম, বাই বাই। বনাবলৈ কিমান সময় লাগে ভাবকচোন, বনাওঁতে কমচে কম আমাৰ গোটেইখিনি বস্তু বনাওঁতে আমাৰ দুঘণ্টামান লাগিলে, মানে মানে হেৰি কোৱা আয়োজন কৰাৰ পৰা আৰু, কিন্তু খাওঁতে পাঁচ মিনিটতে খাই হৈ যায়। পাঁচ মিনিটতকৈ অকণমান বেছি লাগে আৰু, মানে তৃপ্তিৰে বনালে অকণমান লাহে লাহে টাইম লাগে। বাৰু যিয়ে নহওক, আমাৰ এই ৰেচিপিখিনি আজি যিখিনি আমি বনালোঁ, যদি আপোনালোকৰ ডিটেইলছত বিচাৰে তেতিয়াহ'লে কমেণ্ট কৰিব, তেতিয়াহ'লে স্পেচিয়েলি এটা এটা আইটেম আমি বনাই পেলাই দেখুৱাম। আজিৰ আজিৰ চিকেনটোতকৈও আলু দমটো যিটো বনাইছিলে একদম মাইণ্ড ব্লোয়িং হৈছে। আৰু ঈশ্বৰৰ কৃপা, আপোনালোকৰ আশীৰ্বাদত বনাইছোঁ, মাহঁতে খুব ভাল পাইছে, একদম চেলেকি চেলেকি খাইছে। আলু দমটো স্পেচিয়েলি আপোনালোকলৈ নেক্সট মই ৰেচিপি আনি আছোঁ, কাশ্মীৰী আলু দম, একদম ঘৰুৱা ষ্টাইলত ঘৰতে পোৱা সামগ্ৰীৰে বনাব পৰা কাশ্মীৰী আলু দম, যিটো ৰেষ্টুৰেণ্টত আমি বহুত পইচা ভৰি খাব লাগে, আৰু আমি ঘৰতে বনাওঁ ধুনীয়াকৈ। আৰু নেক্সট লাচ্ছা পৰঠা, তাৰ লগত লাচ্ছা পৰঠা নেক্সট ভিডিঅ' আহি আছে, নেক্সট উইকত, অহা সপ্তাহত আহি আছে দেই। গতিকে ষ্টে টিউন, এতিয়া বাই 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 বাই। কাইলৈ গুৱাহাটীলৈ যাব লাগিব, গতিকে সোনকালে খাই বৈ খুঁগৈ আপোনালোকেও। হয় এতিয়াতো বাৰু আপোনালোকে ৰাতিও চাব পাৰে, ৰাতিপুৱা চাব পাৰে, আৰু সেইটো নিজৰ নিজৰ কথা। বাৰু যিয়ে নহওক, আমি টকলে টকলে খাওঁ, বাই বাই, গুড নাইট। আৰু যদি আমাৰ ভিডিঅ'টো আজি ভাল পালে তেতিয়াহ'লে লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব, যিসকলে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব, আৰু শ্বেয়াৰ কৰিলে অকণ নথৈ আনন্দিত হওঁ। ধন্যবাদ।